কন কন জোনাকির কন কন পোহরে রে দীপালির বন্তি জ্বলাই জ্বলাই কন কন জোনাকির কন কন পোহরে রে দীপালির বন্তি জ্বলাই কোনে জানো অন্ধকার ভয়বুর খেদি খেদি মনবুর দিয়ে পোহরাই পোহরাই দীপালির বন্তি জ্বলাই জ্বলাই। এই বন্তির কথা লয়ে মই আজি আপোনালোকৰ সন্মুখলৈ আহিছো। মোৰ হাতত পিছে কোনো চাকি বন্তি নাই, কিন্তু আজি মই যাৰ কথা কম তেওঁ আছিল নিজে এগৰাকী বন্তি প্ৰদৰ্শক। প্ৰচলিত অসমীয়া আধুনিক সংগীতলৈ এক ব্যতিক্ৰমী ধাৰাৰ আগমন ঘটোৱা, অৰ্থাৎ এগছ সম্পূৰ্ণ নতুন বন্তি প্ৰচলন কৰোৱা প্ৰখ্যাত সুৰকাৰ কণ্ঠশিল্পী কুলবৰুৱা। মাত্র এটা গীত, সেই গীতে সৃষ্টি কৰিছিল এটা ইতিহাস। অসমীয়া আধুনিক গীতৰ জগতত সংযোজন হৈছিল এটা নতুন মাত্ৰাৰ, সেই মাত্ৰাই সূচনা কৰিছিল এটা সৰ্বাধুনিক যাত্ৰাৰ। আৰু নিঃসন্দেহে এই পথৰ অন্যতম অগ্ৰদূত আছিল কুলবৰুৱা। সংগীত জগতত প্ৰৱেশ কৰাৰ কথা ক'বলৈ গ'লে মই সৰুতে গান শিকা অৱস্থাত যদিও নহ'ল, স্কুলীয়া অৱস্থাতে দুটা গীত গাইছিলোঁ। আৰু প্ৰথমতে মই তেজপুৰতে আছিলোঁ, তাৰপিছত গুৱাহাটীলৈ আহিহে 1954 চনৰ পৰা কলেজত পঢ়াৰ পৰাই সংগীতৰ প্ৰতি ধাউতি বাঢ়িলে আৰু তেতিয়াৰ পৰাই সংগীতত লাগি আছোঁ।
সাম্প্রতিক অসমীয়া আধুনিক সংগীতৰ যি আধুনিকতা, সি হঠাতেই সৃষ্টি হোৱা নাছিল। ইয়াৰ আছে বিশেষ পটভূমি। এই পটভূমিৰ নিৰ্মাতাৰূপে জ্যোতিপ্ৰসাদৰ পিছতেই আমি ডক্টৰ ভূপেন হাজৰিকাকে ধৰি কেইবাগৰাকীও পুৰুধাৰ নাম ল'ব পাৰোঁ। পিছে জোনাক ভৰা আকাশত তেওঁলোক যেতিয়া উজ্বলি আছিল, ঠিক সেই সময়তে কেইজনমান যুৱক আগবাঢ়ি আহি তুলসী গুৰিত কেইগছিমান বন্তি জ্বলাবলৈ লৈছিল। কম সময়তে সেই বন্তিৰ পোহৰে সৃষ্টি কৰিছিল নিজস্ব চিনাকিৰে নিজস্ব জ্যোতিৰ। কোন আছিল তেওঁলোক? অসমীয়া আধুনিক গীতলৈ এটা নতুন ধাৰা আনি দিয়া সেই যুৱচামৰ কোনোবাজন আছিল জয়ন্ত হাজৰিকা আৰু কোনোবাজন কুলবৰুৱা। সংগীত বুলিবলৈ তেতিয়া তেনেকৈ নাছিলে। গুৱাহাটীলৈ যেন মই আকাশবাণী কেন্দ্ৰত যেতিয়া গুৱাহাটী কেন্দ্ৰত গীত পৰিৱেশন কৰিলোঁ 1968 চনত, তাৰ আগতেও কিন্তু মই গীত গাইছিলোঁ। চেমনীয়া চেয়াৰত গাইছিলোঁ, 1953 চনতেই মই গীত গাইছিলোঁ। তাৰপিছত 1968 চনৰ পৰা নিয়মীয়াভাৱে গীত গাই আহিছোঁ আৰু তেতিয়াই এই সংগীত শিল্পীসকলক লগ পাইছিলোঁ। আৰু ঠিক সেই পৰিৱেশতেই আমি গোটেইখিনিকে লগ পাইছোঁ, প্ৰায় গীতিকাৰ, প্ৰসিদ্ধ গীতিকাৰসকলকো লগ পালোঁ আৰু যিসকল শিল্পী, আমাৰ সমবয়সীয়া শিল্পী, প্ৰত্যেককে লগ পাইছোঁ। আমাৰ সময়ত গোৱা জ্যোতিষ ভট্ট আছিলে, তাৰপিছত ৰমেন বৰুৱা আছিলে, আৰু নলিনী চৌধুৰী আছিলে, আৰু জয়ন্ত হাজৰিকাও আছিলে। এনেকৈ ভালেখিনি শিল্পীক আমি লগ পাইছিলোঁ। চাবা
এইটো এটা গীত যিটো গীতে এটা সময়ত গোটেই অসমতে খলকনিৰ সৃষ্টি কৰিছিল, ঘাইকৈ যুৱচামৰ মাজত এটা উন্মাদনা আনি দিছিল। বহুতে আকৌ ৰগৰ কৰিছিল যে কুলবৰুৱাই ডেকাচামক ছোৱালী জোকোৱাৰ সুবিধা কৰি দিলে। পিছে গীতটোৰ ভাৱাৰ্থ সঁচাই তেনেকুৱা আছিল জানো? সঁচাই কথা ক'বলৈ গ'লে এই গীতটোৱে মানে মোক যথেষ্টখিনি এটা বেলেগ এটা মাত্ৰা প্ৰদান কৰিছিল। আৰু এনেকুৱা কথা নাই যে গীতটোত যে ছোৱালী বা জোকোৱা বা কোনোবা তেনেকুৱা ধৰণৰ কথা নাই, কিন্তু তাত এটা বিশেষ কথা কিছুমান বাৰ্তা কিছুমান আছে। এনেই সাধাৰণ তেনেধৰণৰ কথা নহয়, তাত এটা বিশেষ কথা এটা পৰিলক্ষিত হৈ আছে। আৰু সেইকাৰণে চাগে আৰু তাৰ ৰিডিমিক যিটো চেন্স, যিটো তাৰ গতি, সেই গীতটোৱে চাগে প্ৰভাৱ বিস্তাৰ কৰিছিলে। আৰু বিশেষকৈ কলেজীয়া যিখিনি আমাৰ শ্ৰোতা সেইসকলে, আৰু এতিয়া আকৌ তেনেকুৱা এটা কথা হৈছে, মই এতিয়া প্ৰায় মোৰ এতিয়া বয়সো হৈছে, কিন্তু এতিয়াও সেই যিসকলে গীত শুনিছিলে সেইসকলে এতিয়া আইতাও হ'ল, ক'ৰবাত মানে আজো আইতাও হৈছে, এনেকুৱা হৈছে। কিন্তু এতিয়াও মই ক'বলৈ গ'লে আপুনি কিন্তু তেনেকৈ নেচাবাটো গাব দি, তেতিয়া ভাবিছোঁ যে নিশ্চয় এই গীতটোৱে মোক যথেষ্টখিনি এটা মাত্ৰা দিছে। তেওঁলোক আছিল পাশ্চাত্য সংগীতৰ ভক্ত, পিছে থলুৱা সংগীতৰ প্ৰতিও ৰাখিছিল সমানেই শ্ৰদ্ধা। সেই যুৱচামৰ কথা ক'বলৈ গৈছোঁ, প্ৰতিভাৱান এই যুৱকসকল আছিল প্ৰচুৰ সম্ভাৱনাপূৰ্ণ। আধুনিক অসমীয়া সংগীতৰ ক্ষেত্ৰখনৰ হকে নতুন কিবা এটা কৰোঁ বুলি তেওঁলোকে এদিন জন্ম দিছিল এটা বিশেষ অনুষ্ঠান। সেইটো আমাৰ আছিলে মেলোডিকা বুলি আমাৰ আছিলে। ৰমেন চৌধুৰী আছিলে, ৰণেন বৰকটকী, মোৰ ভাই এজন পদ্ম বৰুৱা, উৎপল বৰুৱা, জনি জোচেফ আছিলে, ফাৰুক জামাল আছিলে, কেতিয়াবা প্ৰভাত শৰ্মাও আছিলে, ঠিক এনেকৈ আছিলে আমাৰ ভালেখিনি।
সঁচাকৈ শুনি শুনি হেঁপাহ নপলায়। এয়াই কুলবৰুৱা। প্ৰিয় দৰ্শক, কুলদাৰ অনুষ্ঠান আমি ইমানতে সামৰিব খোজা নাই। পৰৱৰ্তী এটা দিনত আমি আকৌ লগ হ'ম। সেইদিনা পুনৰ কুলদাৰ সৈতে কথা পাতিম আৰু উপভোগ কৰিম তেওঁৰ সোণসেৰীয়া গীতৰ আখৰ। আজিলৈ বাৰু ইমানতে বিদায় লওঁ, হ'ব? ফুল নুফুলিলে বা কি হ'ল তাতে, কুলিৰ কোমল মাতে কপালে আকা, ফাগুন নাহিল বুলি তুমি ভুল নুবুজা যাতে, ফুল নুফুলিলে বা কি হল তাতে। Yeah.